গুৱাহাটীৰ ৰেডিছন ব্লু হোটেলৰ ভিতৰৰ দৃশ্য। ৰেডিছন ব্লুৰ সভাকক্ষত অনুষ্ঠিত হৈছে শিৱসেনাৰ বিদ্ৰোহী গোটৰ বৈঠক। এই বৈঠকত সকলোৱে মিলি শিৱসেনা বিধায়িনী দলৰ মুৰব্বী হিচাপে নিৰ্বাচিত কৰিছে একনাথ সিদ্ধে। সিদ্ধেৰ হৈ বক্তব্য আগবঢ়াইছে সকলোৱে। ৰেডিছন ব্লুৰ কোঠাত বাল চাহাবক সোঁৱৰিছে একনাথ সিদ্ধেৰ নেতৃত্বাধীন শিৱসেনাৰ বিধায়কসকলে। ৰেডিছন ব্লুৰ সভাকক্ষত যেতিয়া এই বৈঠক অনুষ্ঠিত হৈছিল সেই সময়ত ৰেডিছন ব্লুতেই বাহৰ পাতি আছিল মন্ত্ৰী অশোক সিংহল। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ অনুযায়ী পীযুষ হাজৰিকা পুৱা হোটেলৰ পৰা ওলাই যোৱাৰ পিছতেই হোটেলৰ দায়িত্ব লৈছিল অশোক সিংহল। নিশা 7 বজা পৰ্যন্ত হোটেলত বাহৰ পাতি আছিল অশোক সিংহল। 7 বজাত অশোক সিংহল ওলাই আহে। কিছু সময়ৰ পিছতেই ৰেডিছন ব্লুত প্ৰৱেশ কৰে মন্ত্ৰী পীযুষ হাজৰিকা। আচলতে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ নিৰ্দেশত সমগ্ৰ কাম কৰি আছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অথচ হিমন্ত বিশ্ব শৰ্মাই এবাৰৰ বাবেও ৰেডিছন ব্লুত প্ৰৱেশ কৰা নাছিল। বুধবাৰৰ দিনটোত মুখ্যমন্ত্ৰী ব্যস্ত আছিল ৰেলযোগে ৰহা কামপুৰ আদিলৈ গৈ বানপীড়িতৰ খবৰ লোৱা। বৃহস্পতিবাৰৰ দিনটোত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ব্যস্ত আছিল বৰাক উপত্যকাৰ বান পৰিস্থিতি অধ্যয়ন কৰা। সন্ধিয়াৰ ভাগত হিমন্ত বিশ্ব শৰ্মা উৰামাৰি যায় নতুন দিল্লীলৈ। এক কথাত ক'বলৈ গ'লে এক মুহূৰ্তৰ বাবেও ৰেডিছন ব্লুত ভৰি দিয়া আছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। হিমন্ত বিশ্ব শৰ্মাৰ অনুপস্থিতিত এই কামখিনি প্ৰথম অৱস্থাত কৰিছিল পীযুষ হাজৰিকাই, পৰৱৰ্তী সময়ত সহায় কৰিছিল অশোক সিংহ। গুৱাহাটীৰ হোটেল ৰেডিছন ব্লুত নিৰ্ণয় হ'ল মহাৰাষ্ট্ৰৰ ভৱিষ্যত। 24 ঘণ্টাৰ ভিতৰত হয়তো সলনি হ'ব মহাৰাষ্ট্ৰৰ ৰাজনৈতিক সমীকৰণ। মহাৰাষ্ট্ৰৰ শিৱসেনা, কংগ্ৰেছ আৰু এন চি পিৰ চৰকাৰ ভংগ হ'ব। মুখ্যমন্ত্ৰী পদৰ পৰা অপসাৰিত হ'ব উদ্ধৱ থাকৰে। উদ্ধৱ থাকৰে ইয়াৰ ইংগিত আগতেই পাইছিল। সেয়েহে বুধবাৰে নিশা মুম্বাইত মুখ্যমন্ত্ৰীৰ বাসগৃহ বৰ্ষাৰ ত্যাগ কৰি নিজা গৃহ মাতাচিলৈ উভতি আহিছিল উদ্ধৱ থাকৰে। বৃহস্পতিবাৰৰ দিনটোত বাৰে বাৰে শিৱসেনাৰ নেতৃত্বই একনাথ সিন্ধেক মুম্বাইলৈ আমন্ত্ৰণ জনাইছিল, মুখামুখিকৈ বিষয়টো আলোচনা কৰিবলৈ কৈছিল। কিন্তু নহ'ল, একনাথ সিন্ধে গুৱাহাটীৰ ৰেডিছন ব্লুতেই বাহৰ পাতি থাকি সকলো ৰণকৌশল প্ৰস্তুত কৰিলে। এতিয়া প্ৰশ্ন হৈছে, উদ্ধৱ থাকৰেৰ পিছত পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব? মুখ্যমন্ত্ৰী হ'ব নেকি একনাথ সিন্ধে? কিন্তু বিজেপিৰ উচ্চস্তৰীয় সূত্ৰৰ মতে মহাৰাষ্ট্ৰৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হ'ব প্ৰাক্তন মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্ণাডিজ। দেৱেন্দ্ৰ ফাৰ্ণাডিজ নিশাৰ ভিতৰত নতুন দিল্লীলৈ গৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহক সাক্ষাৎ কৰাৰ কথা। নতুন দিল্লীত ইতিমধ্যে বাহৰ পাতি আছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। দেৱেন্দ্ৰ ফাৰ্ণাডিজ মুখ্যমন্ত্ৰী হোৱাৰ পিছত হয়তো একনাথ সিন্ধেক উপ মুখ্যমন্ত্ৰীৰ দায়িত্ব দিয়া হ'ব। সেই সমীকৰণ কিন্তু এতিয়াও প্ৰস্তুত কৰা হোৱা নাই। সন্ধিয়া 8 বজা পৰ্যন্ত ৰেডিছন ব্লুত বাহৰ পাতি আছে মুঠ 42 জন বিধায়ক। নিশাৰ ভিতৰত মুম্বাইৰ পৰা আহি পাব আৰু 4 জন শিৱসেনাৰ বিসম্বাদী বিধায়ক। অৰ্থাৎ মাজনিশা পৰ্যন্ত ৰেডিছন ব্লুত বাহৰ পাতি থাকিব 46 জন বিধায়ক। এই 46 জনৰ মাজৰ 9 জন নিৰ্দলীয় বিধায়ক, বাকী 37 জন শিৱসেনাৰ বিধায়ক। একনাথ সিন্ধেৰ নেতৃত্বত আছে এই 37 জন শিৱসেনাৰ বিধায়ক। ইয়াৰ লগে লগে শিৱসেনা বিধায়িনী দলৰ নেতা থাকৰেৰ পৰিৱৰ্তে হ'ল সিন্ধে। মহাৰাষ্ট্ৰ বিধানসভাত শিৱসেনাৰ মুঠ বিধায়কৰ সংখ্যা 55। দল বিৰোধী আইনৰ আওতাত নপৰিবলৈ হ'লে একত্ৰিত হ'ব লাগিব 37 জন বিধায়ক। কাৰ্যত সেয়া সম্ভৱপৰ কৰি তুলিলে একনাথ সিন্ধে। গতিকে দল বিৰোধী কাৰ্যকলাপত তেওঁ আওতাত নপৰিব। এতিয়া প্ৰশ্ন হ'ল, পৰৱৰ্তী সমীকৰণ কি হ'ব? আজি নিশাৰ ভিতৰত ৰেডিছন ব্লুত বহুবোৰ অংক ৰচনা কৰা হ'ব। ইতিমধ্যে ৰেডিছন ব্লুত বাহৰ পাতি আছে হিমন্ত বিশ্ব শৰ্মাৰ দূত হিচাপে মন্ত্ৰী পীযুষ হাজৰিকা। কাইলৈ পুৱাৰ ভিতৰত একনাথ সিন্ধেয়ে 46 বিধায়কৰ স্বাক্ষৰসহ পত্ৰ প্ৰেৰণ কৰিব ৰাজ্যপাললৈ। এই পত্ৰত বিজেপিৰ সৈতে মিলি চৰকাৰ গঠনৰ দাবী উত্থাপন কৰিব। এই গোটটোৱে নিৰ্বাচন কৰিব বিধানসভাৰ অধ্যক্ষ। অধ্যক্ষৰ নেতৃত্বত গঠন হ'ব নতুন চৰকাৰ। শুনি আচৰিত হ'ব, মহাৰাষ্ট্ৰ বিধানসভাত এতিয়া কোনো অধ্যক্ষ নাই।
অধ্যক্ষ দায়িত্ব পূর্বে আছিল এইজন নানা পুতেলে এতিয়া কংগ্রেসের সভাপতি তেও অধ্যক্ষ পদ ত্যাগ কৰিছে বর্তমান উপাধ্যক্ষ এজনে মহারাষ্ট্র বিধানসভার কামকাজ চলাই আছে কিন্তু একনাথ চিন্দের দলে বিচারিব প্রথমেই এজন অধ্যক্ষ নিয়োগ করা হোক সেই অধ্যক্ষজন শিবসেনা অথবা বিজেপির পৰা নির্ণয় করা হব ইয়ার পিছতে আরম্ভ হব সরকার গঠনের প্রক্রিয়া একনাথ সিন্ধের অভিযোগ নিজের আদর্শ পাহরি গেছে শিবসেনায় হিন্দুত্ব গুরুত্ব নিদিয়া হল উদ্ধব ঠাকরের নেতৃত্ব শিবসেনায় বাল ঠাকরে আদর্শক পাহরি গেল শিবসেনায় কংগ্রেস এনসিপির সঙ্গে মিলি হিন্দুত্ব পাহরি ধর্মনিরপেক্ষর কথা কয় এটা উদ্ধব ঠাকরে শিবসেনার নেতৃত্বত পুনের সরকার গঠন করবল কংগ্রেস আর এনসিপিয়ে শেষ চেষ্টা চলাই সন্ধ্যার ভাগত সংবাদমেলার আয়োজন করেছিল এনসিপির নেতা অজিত পাওয়ারে মহারাষ্ট্রের উপমুখ্যমন্ত্রী অজিত পাওয়ারক সোধা হয়েছিল একনাথ সিন্ধে কোয়ার দরে হিন্দুত্ব পাহরি পেলাইছে নাকি এই সরকার का विचार करने वाले पार्टियां हैं और शिवसेना का आपको पता है लेकिन हमने ये तय किया कि जो इशू पूरे अपने स्टेट के डेवलपमेंट के हिसाब से ठीक है उसमें ज़्यादा ध्यान देके वही इशू आगे चलाने के और ऐसा अढ़ाई साल हमने काम किया और जो भी उनको कुछ लगता था वो उनके पार्टी के प्लेटफॉर्म के ऊपर उनका स्टेटमेंट কংগ্রেস আর এনসিপির শেষ প্রচেষ্টা ব্যর্থ দুইটা দলে শিবসেনার সঙ্গে মিত্রতা অব্যাহত রাখা বিচারছে একনাথ সিন্ধেক মুখ্যমন্ত্রীর দায়িত্ব লোক কৈছিল কিন্তু এই প্রস্তাব অগ্রাহ্য করলে একনাথ সিন্ধে এক কথা কবলে গেলে মহারাষ্ট্রত অপারেশন লটাস সফল করেছে বিজেপি এতিয়াও আনুষ্ঠানিকভাবে ইয়াক ঘোষণা করা দেওয়া আগন্তুক 24 ঘণ্টার ভিতর রাজনৈতিক পথ পরিবর্তন হব ইয়ার লগে মহারাষ্ট্র গঠন হবে এখন নতুন সরকার শিবসেনার সমর্থন সরকার গঠন হব বিজেপি কংগ্রেসের হাতত আর এখন সরকার কিন্তু তাৎপর্যপূর্ণ দিক এইটাই হব যে মহারাষ্ট্র সরকার গঠনের ক্ষেত্রে গুরুত্বপূর্ণ ভূমিকা পালন করলে বিশেষ ভূমিকা পালন করলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা Report, do I kiss it?